Okay, good morning everyone. So আজি তোমালোকৰ ম্যাক্ৰো ইকনমিক্সৰ ক্লাস 12 ফৰ গভৰ্নমেন্ট বাজেট সৰকাৰি বাজেট সম্বন্ধে আমি ডিসকাস কৰিছিলো যোৱা ক্লাছত আমি যেটো মূলধনী বাজেট আৰু ৰাজহ বাজেট হয় না সো ৰাজহ বাজেট আৰু মূলধনী বাজেটৰ কনসেপ্টখিনি বুজাইছিলো তাতে মই ৰাজহ বাজেট যেটো আছিল সেই বাজেটৰ আমি ৰাজহ প্ৰাপ্তি বা revenue receipt concept khini poisilo or revenue receipt underot ami duta concept paisilo rajah prapti ami duta bostu paisilo sarkare aay hongro dui dhone kore tax revenue aro non tax revenue joa class ot ami tax revenue concept to bujisilu koror madhyomere jikhini aay hongro kore heikhini tate amar pratyokho kor aro porokho koror kotha duta asile hoy na hoy clear so aji ami non tax concept to bohim je sarkare koror bahiro onnyanyo ki uthor pora rajah hongro kore ba aay hongro kore হল তো নন ট্যাক্স রেভিনিউ আর ট্যাক্স রেভিনিউ যত আমি ট্যাক্স রেভিনিউ কনসেপ্ট টু বুঝিছিল তার ডাইরেক্ট আর ইনডাইরেক্ট ট্যাক্স কনসেপ্ট এটা কইছিল আর আজি আমি নন ট্যাক্স রেভিনিউ কনসেপ্ট খিনি পঢ়িম আন্ডার বাজেট লগতে আমি ক্যাপিটাল বাজেট মূলধনী বাজেটৰ যেটো ক্যাপিটাল রিসিপ্ট সো মই লিখি থৈছো হেটো আমি স্টাডি কৰিম মিন্স মূলধনী প্ৰাপ্তি আমাৰ যিখিনি আহে কৰ পৰা আহে আর নন ট্যাক্স রেভিনিউ কোনখিনি আহে হেখিনি মই লিখিছো সো এবাৰ মই ডিসকাস কৰি দিলে বুজি পাই যাবা ক্লিয়ার হ'ব তেতিয়ালে বলা আমি আজি এটু বস্তুলে স্টাডি কৰো আজি আমাৰ টপিক হৈছে কি জানানে গভৰ্নমেন্ট বাজেটৰ গভৰ্নমেন্ট কিহৰ সো গভৰ্নমেন্ট বাজেটৰ ওকে সো গভৰ্নমেন্ট বাজেটৰ আমাৰ সোর্স অফ রেভিনিউ আর্নিংৰ আমি পাইছিলো বাজেটৰ রেভিনিউ বাজেট এন্ড ক্যাপিটাল বাজেট রেভিনিউ বাজেটৰ আন্ডাৰত আমাৰ সোর্স অফ রেভিনিউ আছিল ট্যাক্স রেভিনিউ আৰু নন ট্যাক্স রেভিনিউ ট্যাক্স রেভিনিউ আন্ডাৰত আছিল ডাইরেক্ট আৰু ইনডাইরেক্ট ট্যাক্সৰ কনসেপ্ট যিখিনি লাস্ট ক্লাছত মই বুজাইছো আজি আমাৰ নন ট্যাক্স রেভিনিউ জানা নেকি নন ট্যাক্স রেভিনিউ ইজ হোয়াট এভার দা রেভিনিউ আর্ন বাই গভর্নমেন্ট কি উইদাউট ট্যাক্স মিন্স ট্যাক্সৰ বাহিৰে চৰকাৰে যিখিনি ৰাজহ চৰকাৰে পায় তার মানে করর মাধ্যমে যিখিনি সরকারে রাজহ পাইছে এখিনি কর রাজহ হেতু ডাইরেক্ট ট্যাক্সও হব পারে ইনডাইরেক্ট ট্যাক্সও হব পারে ক্লিয়ার কিন্তু করর তো নহয় করর বাহিরেও সরকার আর্নিং আছে হয় না রেলওয়ের পৰা আর্নিং করে সরকারে এলআইসির পৰা আর্নিং করে সরকারে স্টেট গভর্নমেন্ট বিলাকক কি কৰিছে লোন প্রোভাইড কৰিছে তাৰ পৰা ইন্টারেস্ট আর্নিং করে হয় না সো এইবিলাক কথা আহি যাব ফিস পায় ফাইন পায় সো আমার নন ট্যাক্স রেভিনিউর আন্ডারত আমি পাম কি জানানে ইন্টারেস্ট ইজ one of the element of non-tax revenue. Profits and dividends is one kind of non-tax revenue. Fees also non-tax revenue source. Assets is one kind of non-tax revenue source. Gifts and grants is also non-tax revenue source. Clear? এতিয়া কৰৰ বাহিৰেও চৰকাৰে যিখিনি বাজেটত ৰেভিনিউ আৰ্ন কৰে তাৰে এটা হৈছে তোমাৰ ইন্টারেস্ট তে ইন্টারেস্ট মানে কি জানানে নাই ইন্টারেস্ট হৈছে সুদ এতিয়া ইউনিয়ন বাজেটত বা সেন্ট্রাল গভর্নমেন্টৰ যেটো বাজেটত সরকাৰৰ রেভিনিউ আর্নিং হয় তাত সরকারে সেই তাত রেভিনিউ আর্নিংত এটা রেভিনিউ ইন্টারেস্টৰ পৰা আহে কেনেকৈ জানানে ধৰি লোৱা সেন্ট্রাল গভর্নমেন্টে স্টেট গভর্নমেন্টক বা কোনোবা বেলেগ পাব্লিক সেক্টৰ ইউনিটসক গভর্নমেন্টে কি কইলে বা প্রাইভেট সেক্টর ইউনিটসক গভর্নমেন্টে কি কইলে লোন প্রোভাইড কইলে ওকে সাপোজ সেন্ট্রাল গভর্নমেন্টে লোন প্রোভাইড করিলে কাক ধার দিলে কাক স্টেট গভর্নমেন্টসক যদি স্টেট গভর্নমেন্টসক লোন দিছে তেতিয়াহলে সেই লোনৰ এগেইনস্টত গভর্নমেন্টে এটা সুদ পাব ইন্টারেস্ট পাব হেতু প্রাইভেট সেক্টর এন্টারপ্রাইজকো দিব পারে যদি এলসো মই লিখি থৈছো লোন যদি প্রোভাইড করে তো লোনৰ এগেইনস্টত সরকারে যেটো সুদ পাব ইন্টারেস্ট পাব ক্লিয়ার সাপোজ সেন্ট্রাল গভর্নমেন্টে আসাম গভর্নমেন্টক লোন প্রোভাইড করেছে লোন কিন্তু গিফট নহয় গ্রান্টসও নহয় তেতিয়াহলে সেই লোনৰ এগেইনস্টত যেটো টকা আর্ন হ'ব এজ এ ইন্টারেস্ট দিস ইজ অলসো পার্ট অফ নন ট্যাক্স রেভিনিউ ক্লিয়ার নেক্সট হৈছে প্রফিটস এন্ড ডিভিডেন্ডস প্রফিটস এন্ড ডিভিডেন্ড হৈছে ধৰি লোৱা গভর্নমেন্টৰ সেন্ট্রাল গভর্নমেন্টৰ বহুতো পাব্লিক সেক্টর ইউনিটস আছে পিএসইউ পাব্লিক সেক্টর ইউনিটস ওকে রেলওয়ে হ'ব পাৰে পোস্টেল ডিপার্টমেন্ট হ'ব পাৰে এলআইসি হ'ব পাৰে ক্লিয়ার সো রেলওয়ে এলআইসি মই লিখি থৈছো সোৱা তেতিয়ালে গভর্নমেন্টৰ যিবিলাক সেক্টর আছে পাব্লিক সেক্টর ইউনিট তাৰ পৰা গভর্নমেন্টে প্ৰফিট আৰ্ন কৰে ৰেলওয়েৰ পৰা বহুত টকা গভর্নমেন্টে পায় গভর্নমেন্ট এলআইসি বহুত টকা আৰ্ন কৰে হয় না নহয়
পোষ্টেলৰ পৰা আৰ্ণ কৰে মুঠতে মই ক'ব বিচাৰিছোঁ গভৰ্ণমেণ্টৰ যিবিলাক ছেক্টৰ আছে সেইবিলাক ছেক্টৰৰ পৰা গভৰ্ণমেণ্টে প্ৰফিট আৰু লাভাংশ ডিভিডেণ্ড আৰ্ণ কৰে সেইটোও কিন্তু নন টেক্স ৰেভিনিউৰ এটা পাৰ্ট ক্লিয়াৰ থাৰ্ড লিখিছোঁ ফিজ আমি বহুত ধৰণৰ ফিজ দিব লাগে হয়নে নহয় গাড়ী লাইচেন্স ল'বৰ কাৰণে ফিজ দিব লাগে ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে ফিজ দিব লাগে হয় না বহুত বস্তুত আমাৰ কি ৰেজিষ্ট্ৰেশ্যন ফিজ দিব লাগে ইটোৰ কাৰণে সিটোৰ কাৰণে কমাৰ্চিয়েল কিবা এটা মই বিজনেছ কৰিম তাৰ কাৰণে এটা ফিজ দিব লাগে চ' ব্যৱসায় এটা কৰিবৰ কাৰণে পাৰ্মিট ল'ব লাগে তাৰ কাৰণে ফিজ দিব লাগে হয়নে নহয় চ' তেনেধৰণৰ ফিজবিলাকো কিন্তু নন টেক্স ৰেভিনিউৰ অংশ ক্লিয়াৰ ইচেটছ ওকে এইটো এটা ইম্পৰ্টেণ্ট কনচেপ্ট নতুন কনচেপ্ট যদি তোমাৰ কাৰণে ওকে ইচেটছ মানে কি জানা সাপোজ ধৰি লোৱা আমাৰ কোনো এটা এৰিয়াত এজন মানুহ বসবাস কৰে তেওঁৰ কৰ'ৰ্ছ টকাৰ এছেট আছে সম্পত্তি আছে কিন্তু তেওঁ মানুহজনৰ আগে পিছে কোনো ক্লেইম কৰা মানুহ নাই ধৰা মানুহজনৰ ল'ৰা ছোৱালী নাই মানুহজনৰ পৰিয়ালতো কোনো ৰিলেটিভছ নাই তেনেকা ব্লাড ৰিলেটেড যে যোনে দাবী কৰিব যে এই প্ৰপাৰ্টিটো আফটাৰ ডেথ অফ ডেট ওনাৰ সেই মানুহজনৰ মৃত্যুৰ পিছত সেই সম্পত্তিখিনিৰ মালিক কোনোবা এজন দাবী কৰিব যদি থাকে তেতিয়াহ'লে প্ৰব্লেম আছে কিন্তু ধৰা দাবী কৰা মানুহেই নাই ক্লিয়াৰ সাপোজ সেই প্ৰপাৰ্টিটোৰ যদি ওনাৰজন ঢুকাই যোৱাৰ পিছত সেই প্ৰপাৰ্টিটোৰ ক্লেইম কৰাৰ কোনো মানুহ নাই ল'ৰা ছোৱালী নাই ভাইটি নাই কোনো পৰিয়ালৰ কোনো মানুহ নাই তেতিয়াহ'লে তেনে এটা প্ৰপাৰ্টিৰ ওনাৰজন যদি ঢুকাই যায় তেতিয়াহ'লে সেই গোটেই প্ৰপাৰ্টিটো গভৰ্ণমেণ্টে কেপচাৰ কৰি লয় মিনছ গভৰ্ণমেণ্টে সেইখিনি প্ৰপাৰ্টি নিজৰ আণ্ডাৰত লৈ আহে তেতিয়াহ'লে সেই প্ৰপাৰ্টিৰ যিটো মাৰ্কেট ভেলু সেইটোতো গভৰ্ণমেণ্টৰ এটা আৰ্নিঙে হ'ল ন চ' সেই আৰ্নিংটোক কোৱা হয় ইচেটছ ওকে মিনছ ইচেটছ হৈছে তেনেধৰণৰ প্ৰপাৰ্টিৰ ভেলু যিটো প্ৰপাৰ্টি গভৰ্ণমেণ্টে নিজে নিজৰ ৰাইটত লৈ লয় যিটো প্ৰপাৰ্টিৰ কোনো ওনাৰ নাই মিনছ মেইন ওনাৰজনৰ আফটাৰ ডেথৰ পিছত কোনো ক্লেইম কৰা মানুহ নাই যদি ক্লেইম কৰা কোনো মানুহ নাথাকে তেতিয়াহ'লে সেই গোটেই প্ৰপাৰ্টিটোৰ ভেলুটো গভৰ্ণমেণ্টে নিজে লয় তেতিয়াহ'লে তাৰ ভেলুটো কিন্তু নন টেক্স ৰেভিনিউত আহিব ক্লিয়াৰ তাৰ লগে লগে গিফ্ট গ্ৰাণ্টছ চেণ্ট্ৰেল গভৰ্ণমেণ্টে বিভিন্ন ধৰণৰ গিফ্ট গ্ৰাণ্টছ পায়ে থাকে হয়নে নহয় সেইটো ফৰেইন কাণ্ট্ৰিৰ পৰাও পাব পাৰে সেইটো কি বেলেগ কাণ্ট্ৰিৰ পৰাও পাব পাৰে নিজৰ কাণ্ট্ৰিৰ পৰাও পাব পাৰে তেনেধৰণৰ গিফ্ট গ্ৰাণ্ট যিবিলাক চৰকাৰে পায় তেনেবিলাক গিফ্ট গ্ৰাণ্টছো কিন্তু একচুৱেলি চাব গ'লে কি নন টেক্স ৰেভিনিউৰ সোৰ্স ওকে তো ফাইনেলি নন টেক্স সোৰ্স ৰেভিনিউৰ সোৰ্সৰ এলিমেণ্ট আৰু আছে মই পাঁচটা বুজালোঁ ক্লিয়াৰ ফাইনেলি এবাৰ গাই দিছোঁ নন টেক্স ৰেভিনিউৰ সোৰ্স হৈছে হোৱাট এভাৰ দ্য interest earned by the government by providing loans profits and dividend also earned by government key sector okay means public sector units or pora jodi government e profit earn korise railway lic bilakor pora registration fees bibhinno dhoroner commercial background tot ami business korile fees dibo lage government ok kiba license ulabo kane fees dibo lage tar karone jodi moi disu fees hetu non tax revenue অংশ hobo ঠিক তেনেকা ইচেটছ বুলি কৈছোঁ যেটো ইচেটছ হৈছে কোনো এটা প্ৰপাৰ্টিৰ যদি ওনাৰজন মেইন ওনাৰজনৰ ডেথ হয় তাত যদি আফটাৰ ডেথ অফ ডেট পাৰ্সন যদি তাত ক্লেইম কৰিব লগা কোনো মানুহ নাথাকে যে প্ৰপাৰ্টিটো মই পাম তেতিয়াহ'লে তাত কিন্তু সেই প্ৰপাৰ্টিটোৰ ক্লেইম কৰা মানুহ যদি লিগেল হিয়াৰ যদি নাথাকে তেতিয়াহ'লে সেই গোটেই প্ৰপাৰ্টিটো গভৰ্ণমেণ্টে লৈ লয় আৰু গভৰ্ণমেণ্টে কেপচাৰ কৰিলে তাৰ ভেলুটো কিন্তু নন টেক্স ৰেভিনিউত যাব ক্লিয়াৰ Number last, gift and different kind of gift and grants also key enjoyed by the government. Okay, so that kind of gifts and grants also part of non-tax revenue. So these are the elements of non-tax revenue source by elements. Okay, goal. Next about capital receipts means government budget or revenue receipt or tax revenue non-tax revenue kolu today actually we discuss another one key capital receipt which is the part of capital budget okay so capital budget ot always monot rakhiba duta important kotha associate hoi thake one is creates a liability means capital receipt or logot eta daibodhota jorito hoi thake are also key capital receipts also reduces assets means capital receipt or logot assets reduced to involve hoi thake aro liability jorito hoi thake means capital budget or capital receipt ji nukwa always associated with liability and assets means definitely it creates liability and reduces assets okay tetia hole question hoise
ইয়াৰ সোর্স কি মিন্স ক্যাপিটাল রিসিপ্টসৰ সোর্স কি যদি সোর্স চাব যোৱা তেতিয়াহ'লে সোর্স মই তিনিটা লিখিছোঁ ওৱান ইজ বৰোয়িংছ ইজ সোর্স মিন্স সেন্ট্ৰেল গভৰ্ণমেণ্টে কি কৰে বিভিন্ন প্ৰাইভেট সেক্টৰৰ পৰা বিভিন্ন ফৰেন কাণ্ট্ৰিৰ পৰা ওকে মিন্স ফৰেন কাণ্ট্ৰি ৱৰ্ল্ড বেংক হ'ব পাৰে IMF হ'ব পাৰে কোনো ইণ্ডিভিজুৱেল ফৰেন কাণ্ট্ৰি হ'ব পাৰে ওকে সো বা ষ্টেট গভৰ্ণমেণ্টৰ পৰা হ'ব পাৰে উইদিন দ্য কাণ্ট্ৰি কোনো ইণ্ডিভিজুৱেলৰ পৰা হ'ব পাৰে ওকে সো চেণ্ট্ৰেল গভৰ্ণমেণ্টে যিখিনি টকা বৰো কৰে ধাৰ কৰে সো তেনে ধৰণৰ ধাৰবিলাকো কিন্তু ওৱান কাইণ্ড অফ কি ৰিচিপ্ট আৰু যেহেতু ধাৰ তাৰ লগত এটা বস্তু জড়িত হৈ আছে কি লাইবিলিটি কিয় অলৱেজ বৰোয়িংছ কি ৰিলেটছ টু লাইবিলিটি ওকে তেতিয়াহ'লে তেনেধৰণৰ বৰোয়িংছবিলাকো কিন্তু ধাৰ কৰা টকাটো কেপিটেল ৰিচিপ্টৰ অংক ন' ডাউট বৰোয়িংছ কৰাখিনি গভৰ্ণমেণ্টে ডেফিনেটলি চাগে ইকনমিত কি কৰিব ইনভেষ্ট কৰিব ওকে গ'ল দিয়া নাম্বাৰ 2 ৰিকভাৰী অফ লোনছ মিন্স চেণ্ট্ৰেল গভৰ্ণমেণ্টে ষ্টেট গভৰ্ণমেণ্টক কি কৰে বা বিভিন্ন পাব্লিক সেক্টৰক লোন প্ৰভাইড কৰিছিলে ষ্টেট গভৰ্ণমেণ্টকো লোন দিছিলে হয়নে নহয় সো তেনেধৰণৰ লোনবিলাক যেতিয়া মূল কেপিটেলটো গভৰ্ণমেণ্টে ৰিকভাৰ কৰিব ষ্টেট গভৰ্ণমেণ্টক দিছিলে সেই ষ্টেট গভৰ্ণমেণ্টে 2 লাখ টকাৰ বা 200 crores লোনটো টোটেল মূল কেপিটেলটো ৰিকভাৰ কৰিব মিন্স ষ্টেট গভৰ্ণমেণ্টটোৱে কি কৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টক সেই টকাটো ৰিকভাৰ কৰিব মিন্স দিব সো ৰিপেমেণ্ট যেতিয়া কৰিব দিছ ইজ নাথিং বাট ওৱান কাইণ্ড অফ কি কেপিটেল ৰিচিপ্ট ক্লিয়াৰ নাম্বাৰ লাষ্ট এইটো আদাৰ ৰিচিপ্টছত পৰে যেনিবা ডিসইনভেষ্টমেণ্ট ইনভেষ্টমেণ্ট একচুৱেলি গভৰ্ণমেণ্টে কৰে সদায় মনত ৰাখিবা ডিসইনভেষ্টমেণ্ট ইজ নাথিং বাট হোৱাট when ভালকে শুনিবা এইটো when government sale or part of share sale কি of own sector means যেতিয়া গভৰ্ণমেণ্টে নিজৰ কোনো এটা পাব্লিক সেক্টৰৰ means public sector means government sectorৰ কোনো এটা পাৰ্ট বা শেয়াৰ যেতিয়া প্ৰাইভেট সেক্টৰলৈ সেল কৰি দিয়ে সাপোজ ধৰি লোৱা ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্ট টু গভৰ্ণমেণ্ট সেক্টৰ The public sector electricity এটা পার্ট যদি 30% পার্ট যদি গভর্নমেন্টে প্রাইভেটৰ হাতলৈ সেল কৰি দিয়ে তেতিয়া সেই 30% কিন্তু অ্যাসেট গভর্নমেন্টে হেৰুৱালে দিস ইজ নাথিং বাট ৰিডিউসেস অ্যাসেটস ওকে পাব্লিক সেক্টৰৰ কোনো এটা ইউনিট বা এটা পার্ট বা এটা শেয়াৰ প্রাইভেট সেক্টৰলৈ সেল কৰে যদি সেল কৰে that process is said to be disinvestment আৰু 30% সেল কৰিলে গভৰ্ণমেণ্টে ডেফিনেটলি তাৰ পৰা এটা টকা পাব ধৰি লোৱা সাপোজ এনেকা ধৰি লোৱা গোটেই ৰেলৱে সেক্টৰটো গভৰ্ণমেণ্টৰ ৰেলৱে সেক্টৰৰ ধৰি লোৱা গভৰ্ণমেণ্টে কি কৰিলে আমাৰ নৰ্থ ইষ্ট পাৰ্টটো ওকে মিন্স নৰ্থ ইষ্টৰ পাৰ্টৰ গোটেই অংশটো গভৰ্ণমেণ্টে কোনো এটা প্ৰাইভেট কোম্পানীৰ হাতত সেল কৰি দিলে মিন্স প্ৰাইভেট কোম্পানীটো হেতু চাব তেতিয়া সেই গোটেই নৰ্থ ইষ্টৰ পাৰ্টটো কিন্তু প্ৰাইভেটৰ হাতত গুচি গ'ল তার এগেইনস্ট অফ গভর্নমেন্টে যেটো টকা পালে দিস ইজ নাথিং বাট রিসিপ্টস বাট দিস ইজ ক্যাপিটাল রিসিপ্টস আৰু তাৰ লগে লগে কিন্তু গভৰ্নমেন্টৰ নৰ্থ ইষ্টৰ পাৰ্টৰ ৰেলৱেৰ অ্যাসেট যেটো সম্পত্তিটো গভৰ্নমেন্টে হেৰুৱালে যদি ডেফিনেটলি অ্যাসেটস কি হল ৰিডিউস হল ক্লিয়াৰ সাপোজ আমাৰ কারেন্ট কনসেপ্ট লোৱা ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টটো গভৰ্নমেন্টে লাহে লাহে কি কৰিব বিচাৰিছে ডিসইনভেষ্টমেণ্ট কৰিব বিচাৰিছে হয়নে নহয় তে ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টৰ অকমান যদি পাৰ্ট গভৰ্নমেন্টে প্ৰাইভেটলৈ সেল কৰি দিয়ে তেতিয়াহ'লে সেই প্ৰসেছটোৰ নাম ডিসইনভেষ্টমেণ্ট তেতিয়াহ'লে ডিসইনভেষ্টমেণ্ট কৰা মানেই হৈছে পাব্লিক সেক্টৰ গভৰ্নমেণ্ট সেক্টৰৰ অংশটো তাৰ পৰা কমি যাব প্ৰাইভেটলৈ অলপ গুছি যাব মিন্স 100% পাব্লিক সেক্টৰ ইউনিটৰ যদি 20% ডিসইনভেষ্টমেণ্ট কৰে তেতিয়াহ'লে ডিসইনভেষ্টমেণ্ট পোৰ্শন ট্ৰান্সফাৰ টু প্ৰাইভেট সেক্টৰ জাস্ট 80% কাৰ হাতত থাকিব গভৰ্নমেণ্টৰ হাতত থাকিব তেতিয়াহ'লে গভৰ্নমেণ্টৰ 100% টোটেল এছেটৰ 20% কি হ'ল কমি গ'ল সো এছেটস কি ৰিডিউস ওকে আৰু এই ডিসইনভেষ্টমেণ্ট কৰাৰ আৰু এটা ইন্টাৰেষ্টিং কথা আছে জানানে ডিসইনভেষ্টমেণ্ট প্ৰসেছ নাথিং বাট প্ৰাইভেটাইজেশ্যন মিন্স প্ৰাইভেটাইজেশ্যন কৰা মানে হৈছে তাৰ আৰত লুকাই আছে ডিসইনভেষ্টমেণ্ট ওকে সো দিস ইজ আনাদাৰ সেপাৰেট টপিক বাট মই কথাটো কৈছোঁ যিমানেই ডিসইনভেষ্টমেণ্ট হ'ব সিমানেই ইকনমিত কিন্তু ব্যক্তিগতকৰণ বা প্ৰাইভেটাইজেশ্যন হৈ থাকিব ক্লিয়াৰ আৰু যেটো আজিৰ ডেটত হৈ গৈ আছে
কিয় বিগ পোৰ্শন অফ ইকনমি কি যে গ্ৰেজুৱেলি ট্ৰান্সফাৰ টু প্ৰাইভেট সেক্টৰ এণ্ড দ্যাট প্ৰসেস যেটো হৈছে তাৰ আৰত কিন্তু ডিসইনভেষ্টমেন্ট লুকাই আছে ক্লিয়াৰ সো পাৰ্ট অফ শেয়াৰ অফ দ্য গভৰ্নমেন্ট সেক্টৰ when sale to private sector then that process is said to be disinvestment okay but these are always relates to liability and reduces assets but no doubt these are the source of capital receipts so moi aji tumalokok ki bujalu revenue receipt under government budget revenue receipt concept joa class ot bujaiso aji today moi revenue receipt under ot moi tax revenue nohoy non tax revenue source khini bujalu okay so these are the sources of non tax revenue and these are the sources of capital receipts okay so these are the two parts mainly key receipts one is revenue receipts under that ami paiso key tax revenue and non tax revenue but under capital receipts we here find out three kind of sources one is borrowings another is recovery of loans and number last one other receipts jar under moi disinvestment process to bujalo hobo tete hole ajile moi ekhini concept of budgetor key receipts part khini bujalo one is revenue receipt যেটো জুয়া ক্লাছত বুজাইছিলো আজি মই revenue receipt or non tax part to বুজালো and also capital receipts concept খিনি বুজালো হ'ব তেতিয়া হলে ইয়াতে স্টপ কৰিছো ধন্যবাদ